নমস্কাৰ বন্ধু বান্ধৱীসকল, এবি টিপছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই বিষ্ণুৰাম মেধি। আজি মই আপোনালোকক এই ইনকিউবেটৰ দুটা দেখুৱাবলৈ ওলাইছোঁ। প্ৰথমতে মই এই ছেমি অট'মেটিক ইনকিউবেটৰটোত এখন পেপাৰ পাৰি লৈছোঁ, এখন দেখিছে, আৰু এটা পানীৰ বাতি দি দিছোঁ। এই পানী বাতিটো কিয় দিছোঁ আৰু এই ছেমি অট'মেটিক মেচিনটো কিয় ব্যৱহাৰ কৰিম, মই তাৰ বিষয়ে আজি ক'বলৈ ওলাইছোঁ। চাওক বন্ধুসকল, এইটো হৈছে মোৰ ফুল্লি অট'মেটিক মিনি ইনকিউবেটৰ। এইটোত মই কেইটামান কণী দি থৈ দিয়া আছে। আজি নৱেম্বৰৰ 30 তাৰিখ আৰু 2 তাৰিখে এই 10টামান কণী পোৱালি ওলোৱাৰ দিন পৰিছে। 12 তাৰিখে এইটো দিছিলোঁ, 4 তাৰিখে, যিহেতু 28 দিনত হাঁহৰ কণী পোৱালি ওলায়। এতিয়া মই এই 2 তাৰিখে পোৱালি জগিবলগীয়া কণীখিনি এই ছেমি অট'মেটিক ইনকিউবেটৰটোত দিবলৈ ওলাইছোঁ, কাৰণ এই ফুল্লি অট'মেটিক ইনকিউবেটৰটোত কণী নিজে নিজে যিহেতু টাৰ্ণিং হৈ থাকে সময়ে সময়ে, সেইকাৰণে এই কণীসমূহক 3 দিনৰ আগতে মই এই ছেমি অট'মেটিক ইনকিউবেটৰত দি দিম, যাতে ই আৰু লৰচৰ নহয় 3 দিনৰ বাবে, কাৰণ ই ওলোৱাৰ সময় হৈ গৈছে। মই এনেদৰে কণীসমূহ উলিয়াই এই ছেমি অট'মেটিক ইনকিউবেটৰত দি দিম, যিকেইটা 2 তাৰিখে ডেট পৰিছে, কাৰণ এইখন টাৰ্ণিং টেট যদি পোৱালি জগে তেনেহ'লে পোৱালিসমূহৰ জখম হোৱাৰ সম্ভাৱনা থাকে। দেখিছে, এইটো ঠোঁট দিলেই এইটো কণী কেইটা ওলাই গম নাপাওঁ, আপোনালোকক বাৰু দেখুৱাম মই। পোৱালি ওলোৱা দিনাখন এয়া দেখিছে, এইটো দিছে ঠোঁট, এইটো দিয়া নাই, হয়তো কেইটামান বেয়া হ'ব পাৰে। এইকেইটা বেলেগ এজনে দিব দিছিলে মোক উমনি। আঠটা হৈছে, 10টা দিছিলে নেকি। এয়া দেখিছে 10টা কণী। এইটো হৈছে মোৰ সম্পূৰ্ণ ফুল্লি অট'মেটিক ইনকিউবেটৰ। ইয়াক মই 2 ঘণ্টাৰ মূৰে মূৰে ছেটিং কৰি থৈ দিছোঁ। এইটো ভিডিঅ' চাব পাৰে আপোনালোকে কেনেকৈ বনাইছিলোঁ। এতিয়া মই এই পানীখিনিৰ ওপৰত, যিহেতু ইয়াত পোৱালি জগিব, গতিকে মই এই পানীখিনিৰ ওপৰত এখন জালি দি দিম, যাতে পোৱালি জগিলে এই পানীখিনিত পোৱালিসমূহ সোমাই নমৰে। এই পানীখিনি দিয়াৰ উদ্দেশ্য হ'ল এই ইনকিউবেটৰটোত আৰ্দ্ৰতা বঢ়োৱা, কাৰণ আৰ্দ্ৰতা নাথাকিলে যদি শুকাই যায় ইয়াৰ বতাহটো, তেনেহ'লে এই কণীসমূহৰ পৰা পোৱালি ওলোৱাত কঠিন হয় আৰু কেতিয়াবা পোৱালিসমূহ কণীতে লাগি ধৰে। সেইবাবে এই পানীখিনি পোৱালি ওলোৱা সময়ত দিব লাগে, নহ'লে কণী ফুটি পোৱালি ওলোৱাত কঠিন হয়। সেইবাবে মই এই পানীখিনি দি দিছোঁ। এতিয়া মই
আৰু টেম্পাৰেচাৰটো একেই সমান থাকে 37.7 আৰু মিনিমাম টেম্পাৰেচাৰ ৰাখিব পাৰে 37.2 অথবা 37.0 এতিয়া মই এইটো সুইচটো দি দিওঁ আৰু মন কৰিব যাতে আপোনালোকৰ এইডাল ডিজিটেল সেন্সৰ এই বক্সটোৰ ভিতৰত সদায় সোমাই থাকে নহলে বাহিৰত ওলাই থাকিলে ইয়াৰ টেম্পাৰেচাৰ বেছি হৈ যাব ফলত কণীসমূহ বেয়া হৈ যাব এইটো মোৰ টেম্পাৰেচাৰ কন্ট্ৰোলাৰ আজি 3 বছৰ মানে হ'ল মোৰ প্ৰথমতেই লোৱা এইটো বহুত দিন চলিছে এইটো মডেল XHW3001 এইটো এচিড চলে ডিচিড চলাব পায় আপোনালোকে ডিচিড চলাটো নল'ব এচিড চলাটো ল'ব এডাল দেখিছে ডাইৰেক্ট এচি পৰা আহিছে চাওক 31.4 ডিগ্ৰী সেলচিয়াছ উঠি গৈছে এই কণীখিনি 3 দিনৰ কাৰণে আৰু লৰাবৰ দৰকাৰ নাই এই পোৱালি নিজে নিজে জগিব আৰু পোৱালি জগাৰ পিছত আপোনালোকে যদি পোৱালি কম হয় তেনেহলে এনেকুৱা থাৰ্মোকল বক্স এটা লৈ ল'ব আৰু কিনাৰে কিনাৰে কাৰ্টন দি দিব তাত আপোনালোকে ব্ৰুডিং দিব পাৰিব যেহেতু ঠাণ্ডা দিন ব্ৰুডিং নহলে পোৱালিসমূহ মৰিব চাওক মই এটা দানা দিছিলোঁ এটা পানী দিছোঁ পোৱালি ইয়াত 4টা আছে ইয়াত খুব বেছি 10টামান দিব পাৰিব এনেকুৱা থাৰ্মোকলত আৰু লাইটটো চাওক ওপৰত দি থৈ দিছোঁ যাতে অভাৰ হিট হৈ নাযায় যেহেতু এতিয়া ইমান ঠাণ্ডা পৰা নাই ঠাণ্ডা পৰিলে আৰু তলত নমাব লাগে এইসমূহ পোৱালি 20 দিনলৈকে এনেকৈ আপোনালোকে ব্ৰুডিং দিব তাৰপিছত মুকলি ঠাইত এৰি দিব পাৰিব যেহেতু মাক নাই ব্ৰুডিং নহলে ইহঁতে কমজুৰি হৈ যাব ইয়াত দেখিছে 37 অলপ অভাৰ হিট হয় ইয়াৰ বাবে টেনচন ল'বলগীয়া নাই চাওক 37.7 পালেগৈ যেতিয়া 37.2 পাবগৈ তেতিয়া পুনৰ এই ভিতৰত থকা লাইটটো জ্বলি উঠিব আৰু 37.2 মই ইয়াত মিনিমাম টেম্পাৰেচাৰ 37.0 দিয়া আছে গতিকে 37.0 লাইটটো জ্বলি উঠিছে এয়া আছিল আজি ভিডিঅ'টো বন্ধুসকল ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ